নমস্কাৰ ডিডি আপডেটলৈ স্বাগতম জনাইছোঁ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল টিচাৰ ট্ৰান্সফাৰ মেনেজমেণ্ট ছিষ্টেম এই পৰ্টেলটোৰ জৰিয়তে কেনেদৰে মিউচুৱেল ট্ৰান্সফাৰৰ বাবে এপ্লিকেশ্যন কৰিব পাৰি সেয়া আমি এই ভিডিঅ'টোত আজি দেখাবলৈ চেষ্টা কৰিম ইয়াৰ বাবে প্ৰথম ষ্টেপটো হৈছে যি দুজন শিক্ষকে মিউচুৱেল ট্ৰান্সফাৰ কৰিব বিচাৰিছে তেওঁলোকৰ দুজনৰ যিকোনো এজনে টিচাৰ ট্ৰান্সফাৰ মেনেজমেণ্ট ছিষ্টেমৰ লগইন বটনত ক্লিক কৰি ইউজাৰ নেম আৰু পাছৱৰ্ড প্ৰদান কৰি লগইন কৰি ল'ব লাগিব ইয়াৰ পিছত বাওঁফালে দেখা পোৱা মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট এই মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টত ক্লিক কৰি তাৰ তলত প্ৰদৰ্শিত হোৱা ক্ৰিয়েট নিউত ক্লিক কৰিব লাগিব এই অপশ্যনটোত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এখন নতুন উইণ্ড' খোল খাব আৰু ইয়াত আপোনালোকে চেকবক্সটোত ক্লিক কৰি প্ৰচিড অপশ্যনত ক্লিক কৰিব লাগিব এইবাৰ আপোনালোকৰ সন্মুখত এনেদৰে ইউৰ প্ৰফাইল ডিটেইলছ বুলি এখন স্ক্ৰীন ওলাব আৰু ইয়াত দুটা অপশ্যন ওলাব আদাৰ এপ্লিকেণ্ট চিকিং মিউচুৱেল ট্ৰান্সফাৰ আৰু শ্ব'জ ইউৰ ডিজায়াৰ প্লেচ ইয়াত আপোনালোকে দ্বিতীয় অপশ্যনটো অৰ্থাৎ শ্ব'জ ইউৰ ডিজায়াৰ প্লেচ ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত জিলা নিৰ্বাচনৰ বাবে এখন স্ক্ৰীন ওলাব আৰু ইয়াত আপোনালোকে যিখন জিলালৈ মিউচুৱেল ট্ৰান্সফাৰ হৈ যাব বিচাৰিছে সেই নিৰ্দিষ্ট জিলাখন সিলেক্ট কৰি প্ৰচিড বটামত ক্লিক কৰিব লাগিব এই প্ৰচিড বটামত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কো এপ্লিকেণ্টছৰ এখন তালিকা প্ৰদৰ্শিত হ'ব আৰু সেই তালিকাৰে একেবাৰে তলৰ ফালে গৈ থাকিলে আপোনালোকে আই ৱান্ট টু ক্ৰিয়েট নিউ বুলি এটা অপশ্যন দেখিব তাত আপোনালোকে চেক মাৰ্ক দি তলত থকা ছাবমিট বটামটোত ক্লিক কৰিব লাগিব ছাবমিট বটামত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত আৰ ইউ চিয়'ৰ ৱান্ট টু ক্ৰিয়েট মিউচুৱেল ট্ৰান্সফাৰ বুলি এখন পপ আপ উইণ্ড' ওলাব আৰু আপোনালোকে ইয়াত য়েছ বটামত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছতে আপোনালোকৰ সন্মুখত ছাকচেছফুল বুলি এটা বাৰ্তা আহিব আৰু এই বাৰ্তাটো অহাৰ লগে লগে আপোনালোকে গম পাব যে আপোনালোকৰ প্ৰথম ষ্টেপটো সম্পূৰ্ণ হৈছে এইবাৰ দ্বিতীয় ষ্টেপটো হৈছে যি দুজন শিক্ষকে মিউচুৱেল ট্ৰান্সফাৰ কৰিব বিচাৰিছে তেওঁলোকৰ ভিতৰত এইবাৰ দ্বিতীয়জন শিক্ষকে তেওঁলোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড লৈ টিচাৰ ট্ৰান্সফাৰ মেনেজমেণ্ট ছিষ্টেমত লগইন কৰিব লাগিব আৰু আগৰ দৰেই মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টত ক্লিক কৰি ক্ৰিয়েট নিউ পুনৰ ক্লিক কৰিব লাগিব আৰু আগৰ দৰেই ওলোৱা চেকবক্সত ক্লিক কৰি প্ৰচিড বটামত পুনৰ ক্লিক কৰিব লাগিব এই প্ৰচিড বটামত ক্লিক কৰাৰ লগে লগে পূৰ্বৰ দৰেই এইবাৰো আপোনালোকৰ সন্মুখত পুনৰ দুটা অপশ্যন ওলাব আদাৰ এপ্লিকেণ্ট চিকিং মিউচুৱেল ট্ৰান্সফাৰ আৰু শ্ব'জ ইউৰ ডিজায়াৰ প্লেচ কিন্তু এইবাৰ আপোনালোকে আগৰ দৰে দ্বিতীয় অপশ্যনটোত ক্লিক নকৰি প্ৰথম অপশ্যনটোত আদাৰ এপ্লিকেণ্ট চিকিং মিউচুৱেল ট্ৰান্সফাৰ এই অপশ্যনটোত ক্লিক কৰিব আৰু ইয়াৰ পাছতেই প্ৰথম শিক্ষকজনৰ আধাৰ নাম্বাৰ এমপ্লয়ী আইডি নাইবা পান কাৰ্ডৰ নম্বৰ প্ৰদান কৰি তাৰ কাষতে থকা প্ৰচিড অপশ্যনটোত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত প্ৰথমজন শিক্ষকৰ টিচাৰ প্ৰফাইল ডিটেইলছ এনেদৰে প্ৰদৰ্শিত হ'ব আৰু তলৰ ফালে থকা চিলেক্ট এণ্ড প্ৰচিড বুলি এটা বটম দেখা পাব এই চিলেক্ট এণ্ড প্ৰচিড বটামত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত পূৰ্বৰ দৰে কনফাৰ্মেশ্যন পপ আপ উইণ্ড' এখন ওলাব আৰু তাত অ'কে কৰাৰ পিছতে আপোনালোকৰ দ্বিতীয় ষ্টেপ অৰ্থাৎ 2 নম্বৰ পৰ্যায়টো সম্পূৰ্ণ হ'ব ইয়াৰ পিছতে আপোনালোকে তৃতীয় পৰ্যায়লৈ আগবাঢ়িব পাৰিব আৰু এইবাৰ আপোনালোকে পুনৰ প্ৰথমজন শিক্ষকে লগইন কৰি মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টত ক্লিক কৰি ক্ৰিয়েট নিউত ক্লিক কৰি ৰিকুৱেষ্ট বাই আদাৰ্ছত ক্লিক কৰিব লাগিব এই ৰিকুৱেষ্ট বাই আদাৰ্ছত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত দ্বিতীয় শিক্ষকজন কো এপ্লিকেণ্ট হিচাপে দেখা পাব আৰু একেবাৰে সোঁকাষত এক্সেপ্ট আৰু ৰিজেক্ট বুলি দুটা বুটাম দেখা পাব ইয়াত এক্সেপ্ট বুটামত ক্লিক কৰাৰ লগে লগে পুনৰ আপোনালোকৰ সন্মুখত কনফাৰ্মেশ্যন উইণ্ড' ওলাব আৰু তাত অ'কে কৰাৰ পিছত আপোনালোকৰ মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কাৰ্য সম্পূৰ্ণ হ'ব এনেদৰে মিউচুৱেল ট্ৰান্সফাৰৰ বাবে এপ্লাই কাৰ্য সমাপন হোৱাৰ পাছত আপোনালোকৰ সন্মুখত এইবাৰ ট্ৰান্সফাৰ ষ্টেটাছ বুলি এটা নতুন অপশ্যন ওলাব আৰু এই অপশ্যনটোত আপোনালোকে এনেদৰে এপ্লিকেশ্যন নম্বৰ ছাবমিটেড অন লাষ্ট একশ্যন অন এনেদৰে দেখা পাব আৰু তলত এপ্লিকেশ্যন প্ৰগ্ৰেছ বুলি এটা অপশ্যন দেখা পাব টিচাৰ 1 টিচাৰ 2 এডমিন এনেদৰে দেখা পাব আৰু এনেদৰে দেখা পালে আপোনালোকে গম পাব যে আপোনালোকৰ
মিউচুৱেল ট্ৰান্সফাৰৰ বাবে এপ্লাই কাৰ্য সম্পন্ন হৈছে আৰু এইবাৰ বিভাগে এপ্ৰুভ কৰালৈ আপোনালোকে বাট চাব লাগিব। ধন্যবাদ।